নমস্কাৰ গুড মৰ্ণিং মই পলাশ আপোনালোকে চাই আছে পলাশ আছাম একদম বহুতদিনৰ মত ফিল্ডত আহিলোঁ ধুনীয়াকৈ আজি মানে ৰানিং কৰি আছোঁ এইখিনিত কিন্তু আজিকালি ৰানিং কৰিব আহিছোঁ পূৰা ড্ৰেছ লগাই লৈছোঁ আৰু লগতে সময় হৈছে সাতটা একত্ৰিছ আৰু যিহেতু আজি এই আপডেটটো থলটো চাই নিশ্চয় ভিডিঅ'টো চাবলৈ আৰম্ভ কৰিছে যিহেতু অসম পুলিচৰ এ বি ইউ বি কনষ্টেবল আছাম ফৰেষ্ট আছাম কামাণ্ডো নিউ ভেকেঞ্চিৰ কাৰণে সাজু হৈছোৱেই তোমালোকেও সাজু হোৱা মই ফিল্ডত আহিলোঁ এনেকৈ ৰাণিং কিন্তু যোৱাকালি মানে অকণমান বৰষুণ দিছে পানী হৈছে ইফালে তো এনেকৈ দৌৰা টেকত ইমান পানী নাই ত' লাহে লাহে দৌৰি থাকিম কিন্তু আজি এই আপডেটটো যিহেতু অসম পুলিচৰ আমাৰ যিটো অসম পুলিচৰ বহুতখিনি বিভাগ থাকে বা তেওঁলোকৰ সেই বিভাগৰ মানে চাৰিটা বেটেলিয়ে নতুনকৈ গঠন কৰিছে ত' সেই আপডেটটো মই লৈ আহিছোঁ ধুনীয়াকৈ ভিডিঅ'টো চাই থকা যিহেতু অসম পুলিচৰ ফালৰ পৰা এছ আৰ এফ এটা বেটেলিয়ান গঠন কৰিছে টুৱেণ্টি নাইন আছাম বেটেলিয়েন আৰু লগতে আকৌ এটা বেটেলিয়ান এ আই এছ এফ তো তেওঁলোকৰ সেই টুৱেণ্টি নাইন বেটেলিয়ান থাৰ্টি বেটেলিয়ান থাৰ্টি ওৱান থাৰ্টি টু বেটেলিয়ান মানে চাৰিটা বেটেলিয়ান গঠন কৰা হৈছে অসম পুলিচৰ ফালৰ পৰা তো তাতে মানে কি হয় যোনসকলে এতিয়া অসম পুলিচৰ চাকৰি কৰি আছে তেওঁলোকৰ তাৰ পৰাই মানে তেওঁলোকক চিলেকশ্যন চিলেকশ্যন কৰা হৈছে বেটেলিয়ানকেইটা গঠন কৰিছে এটা হৈছে বাক্সা নলবাৰী সিফালে আৰু এটা কাৰ্বি আলং আৰু শোণিতপুৰ এফালে এনেকৈ ঠাইকেইখনত মানে তেওঁলোকৰ সেই টুৱেণ্টি নাইন বেটেলিয়ান লগতে থাৰ্টি বেটেলিয়ান থাৰ্টি ওৱান থাৰ্টি টু বেটেলিয়ান গঠন কৰিছে কিন্তু এই বেটেলিয়ানকেইটা গঠন কৰাৰ ফলত আমাৰ কি হ'ব যোনসকলে অসম পুলিচত বৰ্তমান চাৰ্ভিচ কৰি আছে বা চাকৰি কৰি আছে তেওঁলোকক তাৰ পৰাই মানে স্পেচিয়েলকৈ ট্ৰেইনিং কৰি তেওঁলোকক সেই বেটেলিয়ানকেইটালৈ লৈ যাব কিন্তু তেতিয়া সেই অসম পুলিচৰ যিবিলাক পথ থাকে সেইবিলাক খালী হ'ব তেতিয়া আমাৰ যিটো ছেপ্টেম্বৰ মাহত বা নৱেম্বৰ মাহত আমাৰ চি এম চাৰে কৈ আছে অসম পুলিচো আহিব ফৰেষ্টো আহিব সেই তাৰ পৰা মানে যেতিয়া এই বেটেলিয়ানকেইটাত যেতিয়া জইনিং কৰিব তেতিয়া সেই অসম পুলিচৰ পথখিনি খালী হ'ব তেতিয়া আমাৰ নতুন ৰিক্ৰুইটমেণ্টটো প্ৰকাশ পাব তো সেইটো আৰু ভাল খবৰটো এতিয়া গমেই পাইছে তো এটা হ'ল এ এছ আৰ এফ বেটেলিয়ান গঠন কৰিছে আৰু এটা হৈছে এ আই এছ এফ ত' স্পেচিয়েল মানে আছাম পুলিচৰ স্পেচিয়েল বেটেলিয়ান ত' সেইকাৰণে মই আপডেটটো লৈ আহিছোঁ তাৰ পৰা বহুতখিনি পথ খালী হ'ব ল'ৰা হওক ছোৱালী হওক সাজু হ'বলৈ হ'ল আৰু যোনসকলে দুহেজাৰ ছাব্বিছত এটা চাকৰি মানে ইণ্টাৰভিউ কাৰণে যদি ছাব্বিছত তোমালোকে যদি ইণ্টাৰভিউটো সাজু হৈ থকা বা ইণ্টাৰভিউটো ভালকৈ দিয়া ইয়াৰ ফিজিকেল টেষ্টো সোনকালে হৈ এক্সাম সোনকালে হৈ জইনিঙো সোনকালে হৈ যাব সেইকাৰণে মই আপডেটটো লৈ আহিছোঁ ল'ৰা ছোৱালী সকলোৱে কৰিছোঁ ৰানিং ষ্টাৰ্ট কৰি দিয়া ময়ো ফিল্ডত আহিলোঁ ধুনীয়াকৈ একদম আৰু যিহেতু চি এম চাৰেই কৈছেই ত' নিউ মানে নতুন ভেকেঞ্চি অতি কম দিনৰ ভিতৰতে আহিব ছাব্বিছত ইলেকশ্যনো আছে প্ৰায় তোমালোকৰ ছাব্বিছৰ এপ্ৰিলৰ আগে পিছে মানে জইনিং হৈ যাব যদি এতিয়াই যদি সেই ছেপ্টেম্বৰ নৱেম্বৰ মাহত যদি ভেকেঞ্চিবোৰ প্ৰকাশ কৰি দিয়ে মানে ৰিক্ৰুইটমেণ্টটো মানে অফিচিয়েলিভাৱে যদি আহি যায় আৰু লগতে আজি ৰানিং কৰিম ত' মানে ইমান বেছি ৰা মানে কি কয় বহুত দিনৰ মূৰত যিহেতু ৰাণিং কৰিম কমাই ৰানিং কৰিম এইকেইদিন ফিল্ডত আহিছোঁ মানে যেনেকৈ ৰা কি ৰানিঙৰ ভিডিঅ' দিয়া নাই ইয়াতে কি হয় মানে ল'ৰা ছোৱালীসকলে সকলোৱে আহে ফিল্ডত সকলোৱে মানে এছ এছ চি জি ডিৰ কাৰণে পাঁচ কিলোমিটাৰ ৰাস্তা দি ৰানিং কৰি আছে যিহেতু এছ এছ চি জি ডি কনষ্টেবল ৰাস্তা দি মানে দৌৰিব দিয়ে তো ফিল্ডত নহয় ত' আমাৰ খালী অসম পুলিচৰ এ বি বি কনষ্টেবল বা আছাম কামাণ্ডো ফৰেষ্টহে আমাৰ ফিল্ডত যিহেতু আৰু এটা কথা ফৰেষ্টত যোনসকলে প্ৰেক্টিছ কৰিব তেওঁলোকক কৈছোঁ দুশ মিটাৰ ট্ৰেকত প্ৰেক্টিচ কৰিব চাবা দুশ মিটাৰ ট্ৰেক এনেকৈ জোখ লৈ পেলাই লৈ ল'বা আৰু আমাৰ ইয়াতে হ'লে চিন আপ ইয়াত এতিয়া বহুত দিন হ'ল চিন আপ কোনো মৰা নাই পূৰা একদম এইটো হৈছে আমাৰ লং জাপ লং জাপৰ পিছত পূৰা পানী হৈছে একদম যিহেতু ল'ৰা ছোৱালী কমি গৈছে আহিব এতিয়া বৰ্তমান ইমান ফিল্ডত অহা নাই আৰু এইকেইদিন লগৰ কেইজনমান আহিছে লগতে লগৰ ছোৱালীকেইজনী মানে এছ এছ চি যিদিন কনষ্টেবলত নাম আহিছে ত' সিহঁতক ফিজিকেল কাৰণে ৰাস্তাতে দৌৰিব গৈছে তো আমাৰ ফিল্ডৰ পৰিৱেশটো এইটোৱেই এইটো লং জাম্প ইয়াত যিহেতু চাৰে ষোল্ল ফুট অসম পুলিচৰ কাৰণে কিন্তু চাৰে সোতৰ ফুট অসম কামাণ্ডোৰ কাৰণে ত' ফৰেষ্ট একেই হৈ যায় চাৰে ষোল্ল ফুট তো ছোৱালীবিলাকৰ কম হৈছে এনেকৈ ফিল্ডখন ধুনীয়াকৈ দেখাই দিলোঁ আৰু ময়ো এটা ইনষ্টা আই মানে ইনষ্টা আই ডি খুলি লৈছোঁ তাত হয়তো কোনোবাই পাৰ্চনেলি কিবা যদি বা আগন্ত ভেকেঞ্চিৰ কাৰণে কিবা জনাবলগীয়া বা জানিবলগীয়া আৰু যিকোনো মানে তোমালোকে সেইবিলাক ডিচকাছ কৰিব হ'লে মোৰ এই ইনষ্টা আইডি পলাশন তাতে গৈ কণ্টেক্ট কৰিলেই হ'ল আৰু লগতে এইদৰে আপডেটবোৰ দি যাম অসম পুলিচৰ কিমান পথ আহিব কেতিয়া আহিব অসম পুলিচৰ লিষ্টটো অপেক্ষা কৰি আছে সেইবিলাক যিমানখিনি তথ্য পাৰোঁ মই লগালগ মানে আপডেট দিব চেষ্টা কৰিম আৰু চি এম ছাৰে কৈছে অহা দহ অক্টোবৰৰ তাৰিখে এপইণ্টমেণ্ট দিব কিন্তু এপইণ্টমেণ্ট দিব দহ অক্টোবৰ তাৰিখে কিন্তু লিষ্টটো দিব তাৰ এক মাহৰ আগত তো এক মাহৰ আগত হ'লে প্ৰায় জুলাইৰ শেষৰ ফালে নহ'লে আগষ্ট ছেপ্টেম্বৰ এই আগষ্টত দিয়াটো বেছি চাঞ্চ আছেগৈ কিন্তু আছাম কামাণ্ডো নিউ ভেকেঞ্চিটো আমাৰ যিটো ন'টিছ প্ৰকাশ পাইছিলে ট্ৰাক চাৰ জুন জুলাই মাহত আছাম কামাণ্ডো ভেকেঞ্চি ফাইনেল লিষ্টটো প্ৰকাশ কৰি দি বাকী আমাৰ এ বি কনষ্টেবল গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ এ ডি আৰ ই সেইবিলাক দি দিব তাৰপিছত দহ অক্টোবৰ তাৰিখে এপইণ্টমেণ্ট লেটাৰ দি দিব অসম চৰকাৰৰ যিটো চাকৰি আৰু যোনসকলে নতুনকৈ ইণ্টাৰভিউ দিম বুলি ভাবিছোঁ তেওঁলোকে ডকুমেণ্ট শুদ্ধ কৰি লোৱা পি আৰ চিৰ কথা কৈছোঁৱে মই পি আৰ চি হয়তো আপডেটটো মানে যদি আপডেটটো আহে তেতিয়া তোমালোকে পি আৰ চিখন দিব লাগিব যদি আপডেট নাহে ভাল কথা আৰু যিহেতু আমাৰ এমপ্লয়মেণ্ট এক্সেঞ্জখন সেইখন মাছ বি লাগিবই সেইটো তোমালোকে নামটো সোধ মানে এতিয়া ভৰাই ল'বা নহ'লে পিছত কি হয় ছাৰ্ভাৰ ডাউন বহুত ভিৰ হৈছে আৰু সেইবিলাকে কৈছোঁ আৰু আপডেটবোৰ তেনেকৈ দি যাম আছাম কামাণ্ডো নিউ ভেকেঞ্চি মানে সকলোৱে লাগে লাগে বুলি কৈছে ত' চি এম ছাৰে লাইভ আহিলে ক'ব লাগিব চি এম ছাৰক জনাব লাগিব চি এম ছাৰক কাণত পেলালেহে দিব আছাম কামাণ্ডো ভেকেঞ্চি বা ক'ত কিমান ভেকেঞ্চি আহে সেইটো তেনেকুৱা ধৰণৰ কথা ময়ো যিহেতু এইকেইদিন আপডেটবোৰ দি আছোঁ ক'ত কিমান কেনেকৈ কি আপডেট পাইছোঁ ত' সেইবিলাক শ্বেয়াৰ কৰি যাম মোৰ যদি পলাচাম ইউটিউব চেনেলটো প্ৰথম চাই চাই ত' ছাবস্ক্ৰাইব কৰি ল'বা এতিয়া গম পালা অসম পুলিচৰ চাৰিটা বেটেলিয়ান গঠন হৈছে ত' গঠন মানে নতুন পথ আহিব কিদৰে আহিব সেইটোকে মই বুজাব চেষ্টা কৰিলোঁ মানে এটা হ'ল যিটো আমাৰ অসম পুলিচৰ মানে বেটেলিয়ান এতিয়া যোনফালে অসম পুলিচত চাকৰি কৰি আছে তাৰ পৰা তেওঁলোকক সেই বেটেলিয়ান চাৰ মানে চাৰিটা বেটেলিয়ান গঠন কৰিছে সেই সেই অসম পুলিচৰ চাকৰি কৰা সকলোকে সেই মানে বেটেলিয়ানকেইটাত তেওঁলোকক জইনিং কৰাই তে তেওঁলোকক মানে ডিউটি দিয়া হ'ব কিন্তু সেই অসম পুলিচৰ পদখিনি খালী হৈ যাব ত' তাৰ পৰাই দুহেজাৰ পঁচিছ চল্লিছ বৰ্ষত নিউ ভেকেঞ্চি আহিব ত' সেনেকৈ পদবিলাক আহিব ত' এতিয়া গম পালে অসম পুলিচৰ কাৰণে সাজু হৈ থকা এক্সামৰ কাৰণেও পঢ়িব লাগিব ফিজিকেলৰ কাৰণেও দৌৰিব লাগিব ফিল্ডত আহি ত' সেনেকৈ আপডেটবোৰ যাম যদি পলাচ যাম এইটো চেনেলটো প্ৰথম চাই যায় ত' ছাবস্ক্ৰাইব কৰি ল'ব এই ধুনীয়া আপডেটবোৰ পাই থাকিবা আৰু মই ফিল্ডৰ পৰিৱেশটো দেখাই দিলোঁ এনেকৈ তো ইয়াত পানী পৰি আছে বৰষুণৰ কাৰণে ত' সেনেকৈ আৰু বাই বাই আৰু এটা নেক্সট ভিডিঅ'ত লগ পাইছোঁ